সম্পৰ্কবোৰ যেতিয়া গভীৰ হৈ পৰে নতুবা সম্পৰ্কবোৰ ঠুনুকা হৈ পৰে, সেই অনুভৱবোৰ আৱেগিক হৈ পৰে। তেনে আৱেগিকতাৰ পাৰ ভাঙি সৃষ্টি হোৱা এটা কবিতা। কবিতাৰ শিৰোনাম এটাই নাম। সম্পৰ্কৰ এটাই নাম, ভাল পোৱা। আনে কোৱাৰ দৰে আমিও কওঁ, মাথো সম্পৰ্কৰ নাম নিদিবা। কিন্তু কেনেকৈ? নতুন ৰূপত অহা বসন্তটোৱে শিকাই যায় অবিৰাম ভাল পাই যোৱা। ঠেপেচৰ নামেইতো ভাল পোৱা। য'ত বসন্তৰ আৰম্ভণি, ত'ত স্বপ্নবিভোৰ ভাল পোৱাৰ জিলিঙনি। প্ৰতিদানহীন মৰমেই এদিন সম্পৰ্কৰ নাম দিবলৈ ব্যাকুলতাৰ পাৰ ভাঙিব। মাথো মৰম দি চোৱা। পাৰ হৈ যোৱা ৭টা বসন্তৰ দৰে ৭টা জনমলৈ তুমি মাথো মোৰ হোৱা।